ফেসবুকৰ ইতিবাচকতা ৰজাই নকৰিলে প্ৰজাই দেখুৱালে এটা ফেসবুক পোষ্ট এটা ৰাজহুৱা সমস্যাক লৈ ঢকুৱাখানাৰ এগৰাকী সচেতন সামাজিক মাধ্যম ব্যৱহাৰকাৰী উষ্মা ভৰা কটুক্তি ঢকুৱাখানা সদৰ চাৰিআলিৰ মাজতে অকাল কুষ্মান্ত স্বৰূপ হৈ থিয় দি থকা ট্ৰেফিক পইণ্টৰ পুখুৰী সদৃশ অৱস্থাক লৈ কটুক্তি সামাজিক মাধ্যমত সুজিত বৰুৱা নামৰ সচেতন ব্যক্তিগৰাকীয়ে সামাজিক মাধ্যমত ৰজাঘৰীয়াৰ অমনোযোগিতাক পৰোক্ষভাৱে তাচ্ছিল্য কৰি নগৰৰ মাজমজিয়াত ৰাজপথৰ ওপৰত সৃষ্টি হোৱা গাঁত আৰু জৰাজীৰ্ণ অৱস্থাৰ দৃষ্টি আকৰ্ষণ কৰিছিল সামাজিক মাধ্যমত লিখিছিল গাঁতকেইটা আকৌ উভতি আহিছে এতিয়াহে ঠাইখন আপোন যেন লাগিছে ঢকুৱাখানা নগৰৰ প্ৰাণকেন্দ্ৰত উদ্ভৱ হোৱা এই জৰাজীৰ্ণতালৈ ৰজাঘৰীয়াৰ ভূক্ষেপ নেদেখি কৰা এই বিশেষ পোষ্টত গা নলৰিল চৰকাৰী পক্ষৰ দেখিও যেন সকলোৱে নেদেখে এই সমস্যাটো ভাৱে ব্যাপক চৰ্চা লাভ কৰা এই পোষ্ট দেখি বিষয়টোলৈ সহমৰ্মিতা প্ৰকাশ কৰি উৎসাহেৰে এগৰাকী যুৱকে মন্তব্য কৰিলে ককাই মই কাইলৈ এই জৰাজীৰ্ণ অংশত শিলবালি পেলাই ঠিক কৰি দিম কথা মতেই কাম ঢকুৱাখানাৰ জালভাৰী গাঁৱৰ উদীয়মান যুৱক জ্ঞান ৰঞ্জন শইকীয়াই নিজা ধন ব্যয়ৰে এক ট্ৰলি শিলবালি ক্ৰয় কৰি আনি দহ গাঁতসমূহত পেলায় শুকুৰবাৰে উক্ত বিপদজনক আৰু মৰণফান ৰূপী ৰাজপথত পুৱাই শিলবালি পেলাই মসৃণ কৰাই উদাৰমনা যুৱকজনে অস্থায়ীভাৱে হলেও জটিল সমস্যা এটাৰ সমাধান ঘটিল এটা ফেচবুক পোষ্টৰ বাবে পিছে ৰজাঘৰীয়াৰ নহয় প্ৰজাৰ বদান্যতাতহে সামাজিক মাধ্যমত নেতিবাচক ধ্যান ধাৰণাতহে ব্যস্ত থকাসকলৰ বিপৰীতে দুগৰাকী যুৱকৰ দুই ইতিবাচক কৰ্ষণে এটা ধনাত্মক ফলাফল ৰাইজৰ হিতৰ বাবে আনি দিয়াৰ বাবে দুয়োগৰাকী যুৱক বাস্তৱিকতে প্ৰশংসিত হৈছে এই দুই সচেতন যুৱকৰ বদান্যতাৰ জুতি লৈ এতিয়া ৰজা প্ৰজা সকলোৱে সুখযাত্ৰাত ভাগ ল'ব পাৰিব কঁকাল ভগা ঠেকেচা নোখোৱাকৈ